আজিৰ এইটো ভিতৰত দুহেজাৰ একৈছ চনত হৈ যোৱা স্পেচিয়েল টেটৰ পৰিৱেশ অধ্যয়নৰ প্ৰশ্নসমূহ আলোচনা কৰিবলৈ গৈ আছোঁ এইখন হৈছে এ বুকলেটৰ কুৱেশ্যন পেপাৰ এ বুকলেটত পৰিৱেশ অধ্যয়ন ছিক্সটি ওৱানৰ পৰা আৰম্ভ হৈছিল তো ইয়াতে ছিক্সটি ওৱানত কৈছে ঊনৈছশ পাঁচ চনত অসম এছ'চিয়েচনৰ প্ৰথম সভাৰ উপ সভাপতি কোন আছিল ইয়াতে এ নম্বৰত দিয়া আছে জগন্নাথ বি নম্বৰত দিয়া আছে মানিক চন্দ্ৰ বৰুৱা তৃতীয়তে দিয়ে আছে চন্দ্র বড়া আৰু লাস্টত দিয়ে আছে অপর এটাও নহয় ইয়ারে ক্যেক্ট এন্সারটা হবগোয় জগন্নাথ বড়া এ অপশন দিয়ে আছে এ অপশনটা হব ইয়ারে কারেক্ট অ্যান্সার এইবার আহিল কয়েশেন নম্বর সিক্সটি টু সিক্সটি টুত ক দুই হাজার এগারো সনের লকপিয়ল অনুসর ভারতের মহিলার শিক্ষিত হার ইমান টান হওয়া নয় কোশ্চেন ইয়াতে এ নম্বর দিয়ে আছে সেভেন্টি ফোর পার্সেন্ট বিদ দিয়ে আছে এইটি টু পয়েন্ট ওয়ান পারসেন্ট সিড দিয়ে আছে সিক্সটি পেন্ট ফাইভ পারসেন্ট ডি দিয়ে আছে সিক্সটি ফাইভ পার্সেট তো ইয়ারে কারেক্ট এনসার তো হবগে ডি ডি তো অপশন দিয়ে আছে সিক্সটি ফাইভ পয়েন্ট ফাইভ পারসেন্ট এই আছিল মহিলার শিক্ষিত হার দুই হাজার এগারো সনের মতে ইয়ার আপনি পুরুষর তো জানি থাক পুরুষর সেই সময়ত আছিল দুই হাজার এগারো সনত এইটি টু পয়েন্ট ওয়ান পার্সেন্ট আছিল পুরুষর আৰু লগতে পুৰুষ আৰু মহিলা মিলাই অৰ্থাৎ এভাৰেজে আছিল পুৰুষ আৰু মহিলা মিলাই শিক্ষিতৰ হাৰ দুহেজাৰ এঘাৰ চনত ছেভেণ্টি ফ'ৰ পাৰ্চেণ্ট ঠিক আছে এইখিনি মনত ৰাখিব তো ইয়াৰে কাৰেক্ট এন্সাৰ ডিটো হ'ব কাৰেক্ট এন্সাৰ এইটো আছিল পুৰুষৰ আৰু এভাৰেজ আছিল পুৰুষ আৰু মহিলা মিলাই ছেভেণ্টি ফ'ৰ পাৰ্চেণ্ট এইবাৰ আহিল কুৱেশ্যন নম্বৰ ছিক্সটি থ্ৰী ছিক্সটি থ্ৰিত কৈছে সংসদ গঠিত হয় এই নম্বৰত কৈছিল লোকসভাৰ দ্বাৰা বি নম্বর কৈছে লোকসভা দ্বাৰা দ্বারা সিত ৰাষ্ট্ৰপতি লোকসভা ৰাজ্যসভাৰ দ্বাৰা ডিত কৈছে ৰাষ্ট্ৰপতি লোকসভা ৰাজ্যসভা আৰু অধ্যক্ষৰ দ্বাৰা ইয়াৰে ক্যক্ট অ্যান্সার কোনটো হব লাগে ইয়াৰে ক্যক্ট অ্যান্সার হবগো সি রাষ্ট্রপতি লোকসভা ৰাজ্যসভাৰ দ্বাৰা সংসদ গঠিত হয় ঠিক আছে ইয়ার পিছে পিছে আল কেশেন নম্বর সিক্সটি ফোর সিক্সটি ফোর কেছে মটির খহনিয়া রদ করবর তলর কণবিধ শস্য অধিক কার্যকরী ইয়াতে মাটির খহনিয়া রদ করার কথা কেছে ইয়াতে প্রথমতে দেওয়া আছে কপা দ্বিতীয়তে দেয়া আছে রহরমা তৃতীয়তে দিয়াতে তৃতীয়তে দেওয়া আছে মসুমা আর চতুর্থ দেওয়া আছে মাকৈ ইয়ারে কারেক্ট হব হবগৈ সি মৌসুমা হব ইয়ারে। কারেক্ট অ্যান্সার কিছুমান কিতাবত রহর মাহ দিয়া থাকিব পারে কিন্তু ইয়ারে কারেক্ট অ্যান্সার হবগে মৌসুমা ইংৰাজীত যাক আমি গ্রাম বলে কোম গ্রীন গ্রাম ঠিক আছে তো ইয়ারে কারেক্ট অ্যান্সার সি হব কোয়েশেন নাম্বাৰ সিক্সটি ফাইভত কৈছে প্যালাগ্র বেমার কিহর অভাবত হয় ভিটামিন বি থ্রি ভিটামিন সি ভিটামিন এ অপর আটাইকটা ইয়াতে পেলাগ্র বেমারের কথা কৈছে কিহর অভাবত হয় ইয়াৰে কাৰেক্ট এন্সাৰ হ'বগৈ এ ভিটামিন বি থ্ৰী ইয়াক নিয়াচিন বুলিও কোৱা হয় ঠিক আছে পেলেগ্ৰ বেমাৰ ভিটামিন বি থ্ৰীৰ কাৰণে হয় আৰু ইয়াক নিয়াচিন বুলিও কোৱা হয় ইয়াৰে কাৰেক্ট এন্সাৰ হ'বগৈ এ কুৱেশ্যন নম্বৰ ছিক্সটি ছিক্সত কৈছে অসমৰ কণখন জিলাত দীৰ্ঘতম আন্তঃৰাষ্ট্ৰীয় চাৰিসীমা আছে কোকরাঝার দিয়া আছে ধুবুরী দিয়া আছে করিমগঞ্জ দিয়া আছে আর নলবাড়ি দিয়া আছে ইয়ারে কারেক্ট অ্যান্সার গই বি ধুবুরী ঠিক আছে ধুবুরী ইয়ারে কারেক্ট অ্যান্সার হব কয়েশন নাম্বার সিক্সটিভেনত কৈছে কম্পিউটার বা ইন্টারনেটর দ্বারা অপরাধমূলক কার্য কোয়া হয় সাইবার ক্রাইম ইন্টারনেট ফ্রড কম্পিউটার পাইরেসি অপর এটাও নহয় এবার একেবারে ইজি অ্যান্সার এইটা সাইবার ক্রাইম এইবিলাক মেক্সিমামে জানে তার তারপর এইবার সিক্সটি এইট সিক্সটি এইটত কম কণ উদ্যানত দেওহা পোৱা যায় মানাহ দিছে ইয়াতে নামেরি দিছে অরাং দিছে আর ডিব্রু চৌখা দিছে ইয়ারে কারেক্ট কোনটো হব লাগে সিক্সটি এইটর কারেক্ট হব হবগো নামে ঠিক আছে বি নম্বর যিটো অপশন দিয়ে আছে নামের ইয়াৰে কারেক্ট অ্যান্সার হব কিছু কিতাবত ডিব্রু চৌখয়া থাকিব পাৰে কিন্তু ডিব্রু চৌখা নহয় ঠিক আছে ইয়ারে কারেক্ট হব নামেরি। এইবাৰ আহিল কুৱেশ্যন নাম্বাৰ ছিক্সটি নাইন স্পেচিয়েল ইডুকেশ্যন জড়িত হয় স্পেচিয়েল ইডুকেশ্যন কাৰ লগত জড়িত প্ৰাপ্তবয়স্ক শিক্ষাৰ লগত গিফ্টেড শিশুৰ লগত শিক্ষক প্ৰশিক্ষণৰ লগত আৰু লগতে কৈছে বিশেষ শিশুৰ লগত ইয়াৰে কাৰেক্ট এন্সাৰ হ'ব ডি বিশেষ শিশুৰ লগত স্পেচিয়েল ইডুকেশ্যন জড়িত ঠিক আছে কুৱেশ্যন নাম্বাৰ ছেভেন কুৱেশ্যন নাম্বাৰ ছেভেণ্টিত কৈছে তলৰ কণ্ঠ পদ্ধতি প্ৰাথমিক বিদ্যালয়ত পরিবেশ বিদ্যা বাবে অধিক ফলপ্রসূ এক নম্বর দিছে আই টি দুই নম্বর দিছে প্রকল্প পদ্ধতি অর্থাৎ প্রজেক্ট মেথড তারপি কইছে আলোচনা পদ্ধতি ডিসকাশন মেথড আটাই গেটা। ইয়ারে কেক্ট অ্যান্সার হবগোয় আটাই গেটা ঠিক আছে ইয়াৰে গেটা ইয়ারে কারেক্ট আনসার এবার আলিল কোশ্চেন নাম্বার সেভেন্টি ওয়ান সেভেন্টি এটা কটা শিশুর সৃষ্টিশীল ব্যবহারের পর্যাপ্ত বুদ্ধিমতা কোন ধরনের এ দি আছে মধ্য মধ্যমীয়া বুদ্ধিমত্তা বিদ দি আছে অতিমাত্ৰা বুদ্ধিমত্তা চিত দিয়া যি আছে উচ্চ ঈশ্বৰৰ বুদ্ধিমত্তা ডি দিয়া আছে একাধিক বুদ্ধিমত্তা ইয়াৰে কাৰেক্ট এন্সাৰ হ'বগৈ ডি একাধিক বুদ্ধিমত্তা কুৱেশ্যন নম্বৰ ছেভেণ্টি টুত কৈছে পৰিস্থিতি তন্ত্ৰৰ ভাৰসাম্য ৰক্ষাৰ উপায় হ'ল এইত কৈছে সেউজ গৃহ গেছসমূহ নোহোৱা কৰা বিত কৈছে সেউজ গৃহ গেছসমূহ বৃদ্ধি হ'বলৈ দিয়া চিত কৈছে সেউজ গৃহ গেছসমূহ নিয়ন্ত্ৰণ কৰা ডিত কৈছে অপৰৰ এটাও নহয় ইয়াৰে কাৰেক্ট এন্সাৰ হ'বগৈ চি সেউজ গৃহ গেছসমূহ নিয়ন্ত্ৰণ কৰা কুৱেশ্যন নাম্বাৰ ছেভেণ্টি থ্ৰী মাজুলী লখিমপুৰৰ পৰা পৃথক কৰিছে এত কৈছে খেৰকটীয়া লুইত সুতীয়ে শৱনশিৰি নদীয়ে ব্ৰহ্মপুত্ৰ নদীয়ে লুইত নদী সতীয়ে ইয়াৰে কাৰেক্ট এন্সাৰ হ'বগৈ এ খেৰকটীয়া লুইত হুতী সুতীয়ে কুৱেশ্যন নাম্বাৰ ছেভেণ্টি ফ'ৰত কৈছে উদ্ভিদৰ বাবে উপযুক্ত হাৰ হ'ল এমোনিয়াম ছালফেট পচন সাৰ ইউৰিয়া ছুপাৰ ফচফেট ইয়াৰে কাৰেক্ট এন্সাৰ হ'বগৈ বি পচন হাৰ হ'ব ইয়াৰে কাৰেক্ট এন্সাৰ কুৱেশ্যন নাম্বাৰ ছেভেণ্টি ফাইভত কৈছে পুৰস্কাৰ আৰু শাস্তি অৰ্থাৎ ৰিৱাৰ্ড এণ্ড পানিচমেণ্ট ব্যৱস্থা ব্যৱহাৰ হয় ল অৱ ৰেডিনেছ ল অৱ এক্সাৰচাইজ ল অৱ এফেক্ট ল অৱ ইউজ ইয়াৰে কাৰেক্ট এন্সাৰ হ'বগৈ চি ল অৱ এফেক্ট কয়েশন নাম্বার সেভেন্টি সিক্স বিশ্ব ক্যান্সার দিবস কেতিয়া পালন করা হয় ইয়ারে কারেক্ট অ্যান্সার গই ফোর ফেব্রুয়ারি এইবিল আপনি গুগল সার্চ করলে ডাইরেক্ট পাই যাব ঠিক আছে ইয়ারে ডি হব ইয়ারে কারেক্ট অ্যান্সার কোয়েশেন নম্বর সেভেন্টি সেভেন নেপা অর্থাৎ ন্যাশনাল এনভাইরনমেন্টাল পলিসি অ্যাক্ট রাষ্ট্রীয় পরিবেশ নীতি আইন কার্যকরী হয় এক জানুৱাৰী নাইণ্টিন ছিক্সটি নাইন এক জানুৱাৰী নাইনটিন চেভেণ্টি এক জানুৱাৰী নাইনটিন এইট্টি ওপৰৰ এটাও নহয় ইয়াৰে কাৰেক্ট এনচাৰ হ'বগৈ বি এক জানুৱাৰী নাইণ্টিন চেভেণ্টি তাৰপিছত এইবাৰ আহিল কুৱেশ্যন নম্বৰ ছেভেণ্টি এইট ছেভেণ্টি এইট এটা ট্ৰাফিক চিম্বল দিয়া আছে ট্ৰাফিক চিম্বলটোৱে কি বুজাইছে ইয়াতে কৈছে গাড়ী নৰখাব অৰ্থাৎ ন পাৰ্কিং আগলৈ সফালে গ এহিত তাৰপিছত ইয়াতে কৈছে এফালে যাব ওৱান ৱে ইংৰাজীত যাক কোৱা হয় আৰু ডি নম্বৰ দিছে অপৰৰ এটাও নহয় এইটো এক্সোৱেলি ন এণ্ট্ৰিৰ চিম্বল দিয়া আছে গতিকে যিহেতু ইয়াতে ন এণ্ট্ৰিৰ অপশ্যন দিয়া নাই গতিকে ইয়াৰে কাৰেক্ট এন্সাৰ হ'বতো হ'বগৈ ডি অপৰৰ এটাও নহয় আপুনি যদি লাৰ্ণাৰ লাইচেঞ্চৰ টেষ্ট দিছে এইবিলাক চিম্বল আহে আপোনালোকে নিশ্চয় জানে এইবাৰ আহিল কুৱেশ্যন নাম্বাৰ ছেভেণ্টি নাইন ছেভেণ্টিনাইনত কৈছে প্ৰজেক্ট পদ্ধতি উদ্ভাৱন কৰিছিল প্ৰজেক্ট মেথড কোনে উদ্ভাৱন কৰিছিল বুলি কৈছে কিলোপেট্ৰিক পেভল'ভ উইলিয়াম কহলাৰ ই এল থনডাইক ইয়াৰে কাৰেক্ট এন্সাৰ হ'বগৈ কিলোপেট্ৰিক অৰ্থাৎ ইয়াৰে ফুল নামটো আছিল উইলিয়াম হাৰ্ট কিলপেট্ৰিক ত' ইয়াৰে কাৰেক্ট এন্সাৰ হ'বগৈ কিলপেট্ৰিক প্ৰজেক্ট মেথড উদ্ভাৱন কৰিছিল এবার আল কোয়েশন নম্বর এইটটি এইটিত তলৰ কণ্ঠ হেউজগৃহ গেছ অর্থাৎ গ্রীন হাউস গ্যাসের কথা কৈছে ইয়াতে প্রথমে কার্বন ডাইঅক্সাইড দিয়া আছে নহয় বুলি কৈছে ঠিক আছে কার্বন ডাইঅক্সাইড হয় এই নহব বি নম্বর কৈছে নাইট্রাস অক্সাইড নাইট্রাস অক্সাইডও হয় ইয়াক হেউজগৃহ গ্যাস হয় লগতে এই লাফিং গেছ বুলি কোয়া হয় ঠিক আছে সি নম্বর কৈছে মিথেন মিথেনও হয় গৃহ গেছ দুই নম্বৰ দি আছে নাইট্ৰজেন নাইট্ৰজেনটো নহয় গতিকে ইয়াৰে কাৰেক্ট এনচাৰ হ'বগৈ নাইট্ৰজেন সেউজ গৃহ গেছ নহয় ঠিক আছে এইটো নাইট্ৰজেন এনচাৰ হ'ব এইবাৰ আহিল কুৱেশ্যন নম্বৰ এইট্টি ওৱান এইট্টি ওৱানত কৈছে সমাজ ব্যৱস্থাৰ আটাইতকৈ সৰু গঢ়টো হৈছে অৰ্থাৎ ইয়াতে ছ'চাইটিৰ কথা কোৱা হৈছে ছ'চাইটিৰ মানে যিটো সৰু একক বা গড় সেই গড়টোক কি বুলি কোৱা হয় গাঁও গাঁওটো নহ'ব গাঁও পঞ্চায়ত অৰ্থাৎ গ্ৰাম পঞ্চায়তৰ কৈছে গ্ৰাম পঞ্চায়তো নহয় খণ্ড অর্থাৎ ব্লকর কথা নহয় ব্লক নম্বৰ ডে আছে পরিয়াল ইয়ারে কারেক্ট অ্যান্সার তো হব পরিয়াল অর্থাৎ ফেমিলি হৈছে ইয়ারে কারেক্ট অ্যান্সার সসাইটি এটার সর ইউনিট বা গোট এবার আহিল কোয়েশন নাম্বার এইটী টু বিশ্ব জল দিবস পালন করা হয় বিশ্ব জল দিবস অর্থাৎ ওয়াটার ডের কথা কথা কে পালন করা হয় এপ্রিল জানুৱাৰী জানুয়ারি টুয়েন্টি টু মার্চ টুয়েনটি এইট মার্চ টুয়েন্টি টু এপ্রিল টুয়েন্টি এইট ইয়ার কারেক্ট হব হবো সি এইগুলো গুগল সার্চ করলে ডাইরেক্ট আপনি পাব ঠিক আছে মার্চ টুয়েন্টি টু ইয়ারে কারেক্ট এনসার কুয়েশন নাম্বার এইটি থ্রীত ক্ষেত্রে তলর কনবিধ বেমার বায়ু প্রদূষণের ফ্ল হয় ইয়ার পলিউশনের কথা কেছে কোন বেমার এয়ার পলিউশনের ফ্ল হয় হাউফ আওয়ার ক্যান্সার ডিসেন্ট্রি ডিসেন্ট্রি তো নহে যক্ষা যক্ষা অর্থাৎ টিভির কথা কেছে যক্ষাও নহয় অপরের আটাইকটা ইয়াৰে বায়ু প্রদূষণের ফলত হবো এই এন্সার হাউফ আওয়ার ক্যান্সার তো হয় বায়ু প্রদূষণের ফ্লত কোশ্চেন নম্বর এইটী ফোর ভূমিকম্পর প্রাবল্য জোখা হয় অর্থাৎ ইন্টেন্সিটির কথা কৈছে আর্থকুক আর্থকুয়াক অর্থাৎ ভূমিকম্পর প্রাবল্য কার দ্বারা জোখা হয় ব্যারোমিটার হাইড্রোমিটার পলিগ্রাফ আর সিসোমোগ্রাফ ইয়ারে কারেক্ট অ্যান্সার গই সিসোমোগ্রাফ এর ইয়ারে কারেক্ট হব ডি অপশন ঠিক আছে কোয়েশন নাম্বার এইটি ফাইভত কৈছে ভারতীয় অরণ্য ব্যবস্থাপনা কেন্দ্র কত অবস্থিত ফরেস্ট ম্যানেজমেন্টের কথা কৈছে বাঙ্গালোর কত অবস্থিত কৈছে ডহরাডুন লাডাখ নীলগি ইয়ারে ক্যক্ট হব গই বি ডেহরাডুন ইয়ারে ক্যারেক্ট অ্যান্সার কুয়েশেন নম্বর এইটি সিক্স কৈছে শিশুর মনোযোগর ধরন কেনকা ধরণের স্বেচ্ছাকৃত অসেচ্ছাকৃত বাধ্যতামূলক সর্তাধীন ইয়ারে ক্যারেক্ট হব গই বি অস্বেচ্ছাকৃত কুয়েশেন নাম্বাৰ এইটি সেভেন উত্তর পূবর কন্ট জনজাতীয় আগাল মাকা উৎসব পালন করে তো ডিমাসা দিছে ইয়াতে গাৰো দিছে মিচিং দিছে আর সনোয়াল কাছার ইয়ারে কারেক্ট অ্যান্সার হবগোই বি গাৰ গাৰো গাৰো যিটো অপশ্যন দিয়ে আছে গাৰো ইয়ারে ক্যেক্ট অ্যান্সার হবো ঠিক আছে আগাল মাকা উৎসৱটো হয়েছে গাৰোসকলৰ এইবাৰ কুৱেশ্যন কোয়েশন এইটি এইট লগত বায়ুৰ উষ্ণতা বৃদ্ধি হয় উচ্চতাৰ লগত বায়ুৰ উষ্ণতা বৃদ্ধি বলে কিন্তু টেম্পারেচার কথা কোনটো কন্টোস্পিয়ারত হয় মানে ষ্টেট'স্পিয়াৰত দিয়া আছে ষ্টেট'স্পিয়াৰ দি আছে ট্ৰপস্পিয়াৰ দিয়া আছে মেচ স্পিয়েয়াৰ দি আছে আৰু ট্ৰপ'প'চ দিয়া আছে ইয়াৰে কাৰেক্ট এন্সাৰটো হ'ব ষ্টেট'স্পিয়াৰ লগতে ইয়াৰ লগতে আপুনি মনত ৰাখক যে ষ্টেট' স্পিয়াৰ আৰু যিটো থাৰ্মস্পিয়েয়াৰ আছে থাৰ্মস্পিয়েয়াৰত কি হয় বায়ুৰ উষ্ণতা বৃদ্ধি পায় কিন্তু আপোনাৰ যিটো ট্ৰপ' স্পিয়াৰ আৰু মেচস্পিয়াৰ আছে ট্ৰপ'স্পিয়াৰ আৰু মেচস্পিয়াৰত কি হয় বায়ুৰ উষ্ণতা ক্ৰমান্বয়ে হ্ৰাস পায় এই দুটা ইয়াতে মনত ৰাখিব তো উষ্ণতা বৃদ্ধি পায় আপোনাৰ ষ্টেট'স্পিয়াৰ আৰু থাৰ্মস্পিয়াৰত আৰু আপোনাৰ হ্ৰাস পায় ট্ৰপস্পিয়াৰ আৰু মেচ' স্পিয়াৰত এইটো মনত ৰাখিব তো ইয়াৰে কাৰেক্ট এন্সাৰ হ'বগৈ ষ্ট্ৰেট' স্পিয়াৰ কুৱেশ্যন নাম্বাৰ এইটিনাইনত কৈছে বায়ুমণ্ডলত অ'জন জোখা এককটো হ'ল বায়ুমণ্ডলত কিহৰ দ্বাৰা অজন জখা হয় ইউনিটটোৰ কথা কৈছে ইয়াতে এককৰ কথা কৈছে ডপশ্যন মিউ মিলিমিটাৰ ক্ৰমশন ইয়াৰে কাৰেক্ট এন্সাৰ হ'ব ডপচন ডপশ্যন একক ঠিক আছে ইয়াৰে এইটো হ'ব ইয়াৰে কাৰেক্ট এন্সাৰ এইবাৰ আহিল কুৱেশ্যন নম্বৰ নাইনটিন তলৰ কণ্ট অনবীকৰণযোগ্য সম্পদ অনবীকৰণযোগ্য মানে সম্পদ হৈছে মানে যিবিলাক সম্পদ এবাৰ ইউজ কৰাৰ পিছত আমি নেক্সট টাইম ইউজ কৰিব নোৱাৰোঁ অৰ্থাৎ ওৱান টাইম ইউজ কৰিব পাৰি সেইবিলাক হৈছে অনবীকৰণযোগ্য সম্পদ আৰু নবীকৰণটো হৈছে আপুনি আমি বাৰে বাৰে ইউজ কৰিব পাৰোঁ সেইটো হৈছে নবীকৰণ ইয়াতে অনবীকৰণৰ কথা কৈছে তো প্ৰথমতে কৈছে প্ৰাকৃতিক গেছ দুয়োত কৈছে পানী ৱাটাৰ চিত কৈছে বায়'মাছ এনাৰ্জি অৰ্থাৎ বায়'মাছ শক্তি ডিত কৈছে সৌৰশক্তি ইয়াৰে কাৰেক্ট এন্সাৰ হ'বগৈ নেচাৰেল গেছ অৰ্থাৎ প্ৰাকৃতিক গেছটো ইয়াৰে কাৰেক্ট এন্সাৰ হ'ব এইটো অনবীকৰণযোগ্য সম্পত্তিটো আমি বাৰে বাৰে ইউজ কৰিব নোৱাৰোঁ ত' পৰিৱেশৰ যিকেইটা কুৱেশ্যন আছিল গোটেইকেইটা আলোচনা কৰা হ'ল ইয়াৰে কুৱেশ্যনসহ এন্সাৰসমূহ মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম পি ডি এফ পি ডি এফ ফাইলৰ সৈতে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে চ' আজিৰ ভিডিঅ'ত এইখিনি আছিল ইয়াতে যদি বুজি পোৱাত কিবা প্ৰব্লেম হৈছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব নেক্সট ভিডিঅ'ত যি প্ৰশ্ন আছিল বাকী ছাবজেক্টৰ বাকী ছাবজেক্টৰ প্ৰশ্নসমূহ আলোচনা কৰা হ'ব চ' আজিৰ ভিডিঅ'ত এইখিনি আছিল ধন্যবাদ